হস চ্যানেল সাবস্ক্রাইব করক আর বেল আইকনটো ক্লিক করক। নমস্কার। আজি কেইটামান ফ্ৰী টুল আমি শিকিব চেষ্টা কৰোঁ, যিটোৰে দ্বাৰা আমি স্পাইৱেৰবোৰ আঁতৰাই ৰাখিব পাৰোঁ কম্পিউটাৰৰ পৰা। আহক ভিডিঅ'লৈ আহোঁ। এটা ভুল ধাৰণা সকলোৱে আছে, যিকোনো এণ্টিভাইৰাছ লগাই ৰাখিলে কম্পিউটাৰটো ভাইৰাছৰ পৰা আঁতৰি থাকিব, কিন্তু একচুৱেলি তেনে নহয়। কাৰণ এণ্টিভাইৰাছবোৰৰ এটা লিমিটেড ফিল্ড থাকে, যিটোৰ উপৰিও আপুনি এণ্টি স্পাইৱেৰ লগোৱা দৰকাৰ। সেইকাৰণে আমি চাওঁ যে কি কি ফ্ৰী টুল ইউজ কৰি পেলাই আমি এণ্টি স্পাইৱেৰ প্ৰটেকশ্যন যিটো আছে আমি কম্পিউটাৰত দিব পাৰিম। প্ৰথমে এটা টুল আমি ক'ব বিচাৰোঁ, যিটো আপোনাৰ পি চি মেইনটেইন কৰাত সহায় কৰে, যিটো হৈছে আপোনাৰ ক্লিনাৰ। এই চি চি ক্লিনাৰটো আমাৰ এটা এচেঞ্চিয়েল টুল, যিটোত আপোনাৰ কম্পিউটাৰটোৰ টেম্পৰেৰী ফাইল, ইণ্টাৰনেটৰ যিবোৰ গাৰ্বেজ ফাইল, আনৱান্টেড যিবোৰ আপোনাৰ ইণ্ডেক্সিং ফাইল, সেইবোৰ ক্লিন কৰোঁতে সহায় কৰে। আৰু এইটো ফ্ৰী হয়। ইয়াৰ এটা প্ৰ' ভাৰ্চন আছে, প্ৰ' ভাৰ্চনটো নিকিনিলেও হৈ যায়। ফ্ৰী ভাৰ্চনটো আমি এনেকৈ ডাউনলোড কৰি থোৱা আছে। ইয়াৰ এই ফ্ৰী ভাৰ্চনটোত আমি কেতবোৰ অপশ্যনছ দেখিব পাইছোঁ ক্লিনাৰ যিটো টেবত। এইবোৰ বাই ডিফল্ট যিখিনি আছে সেইখিনিকে আপুনি এনালাইচিছ দিব পাৰে। দিয়াৰ ফলত আপোনাৰ যিখিনি টেম্পৰেৰী ফাইল, যিখিনি কম্পিউটাৰ আনৱান্টেড ফাইল আছে, সেইখিনি আঁতৰাব পাৰিব। আৰু ক্লিন কৰিব দিলে আপোনাৰ ব্ৰাউজাৰটো ক্ল'জ কৰিব দিব। এইকেইটা চিম্পল টুল সকলোৱে জানে, তথাপিও নিউ কামাৰসকলৰ সুবিধাৰ কাৰণে ভিডিঅ'টো কৰি দিছোঁ, যাতে সাধাৰণ মানুহেও যিখিনি কম্পিউটাৰ মেইনটেনেঞ্চৰ যিখিনি এচেঞ্চিয়েল কাম সেইখিনি কৰি ল'ব পাৰে নিজাকৈ। এই আমাৰ চি চি ক্লিনাৰে এনালাইচিছ কৰি পেলাই আমাক কৈছে যে আমাৰ কম্পিউটাৰটোত 1.1 GB ইমান মেমৰী ফ্ৰী কৰিব পাৰি। যিটো আনৱান্টেড ফাইল আছে, টেম্পৰেৰী ফাইল, এম টি ৰিচাইকেল বিন যিখিনি আছে, গতিকে আমি এতিয়া মই ফ্ৰী কৰিব নিবিচাৰোঁ, কাৰণ মোৰ কেইটামান পাছৱৰ্ড ছেভ কৰি থোৱা আছে। গতিকে আপোনাক ডেমো দিলোঁ। ইয়াৰ উপৰিও আপোনাৰ যিখিনি বেলেগ টুল আছে এই ছফ্টৱেৰটো চি চি ক্লিনাৰ, সেইখিনি আমি দেখাম। ইয়াত আপোনাৰ গুগলৰ কুকিজ ইত্যাদি ক্লিন কৰাৰো আপুনি অপশ্যন দেখিছে। আমি আন টুলছ যাওঁ। ৰেজিষ্ট্ৰি টুলছ আপুনি পাৰিলে ইউজ নকৰিব, কাৰণ আপোনাৰ কম্পিউটাৰ আনষ্টেবল হ'ব পাৰে আৰু কোনো এতিয়া দৰকাৰ নাই কোনো ধৰণৰ। ষ্টাৰ্টআপ ক্লিন আপ, এইটো আপোনাৰ আনইনষ্টল ফিচাৰ আছে, প্ৰগ্ৰেমবোৰ ইয়াতে আনইনষ্টল কৰিব পাৰে। গতিকে যিখিনি প্ৰগ্ৰেম আপুনি বহুবাৰ কি হয়, আপুনি কিবা এটা ডাউনলোড কৰিছিল গেম বা তাৰ লগতে আপোনাৰ দুই তিনিটা বস্তু এক্সট্ৰা ইনষ্টল হৈ যায়, যিটো স্পাইৱেৰ আপোনাৰ ডোৰ বুলি ক'ব পাৰি, যিটো মাজেদি স্পাইৱেৰ আহি আপোনাৰ কম্পিউটাৰত স্থান লয়। সেইবাবে আনৱান্টেড যিমানখিনি এপ্লিকেশ্যন আছে ইয়াৰ পৰা মেনুৱেলি আপুনি আনইনষ্টল কৰি দিব। একেটা ইণ্টাৰফেচতে পাই যায়, যিটো আপুনি কণ্ট্ৰল পেনেলত যাই কৰিব পাৰে। তাৰ উপৰি আপোনাৰ নেক্সট যিটো হৈছে ষ্টাৰ্টআপ, এই ষ্টাৰ্টআপটো আপোনাৰ ষ্টাৰ্টআপে বুজায় যে কি কি এটা ছফ্টৱেৰ আপোনাৰ অট'মেটিকেলি ষ্টাৰ্ট হ'ব লাগে। গতিকে এই আনৱান্টেড ছফ্টৱেৰবোৰ আঁতৰাৰ পিছত আপুনি যেনেকৈ ফৰ এক্সাম্পল আমি ব্লু ষ্টেক ইনষ্টল কৰিছিলোঁ, ব্লু ষ্টেক ফ্ৰেণ্ডছ বুলি এটা এক্সট্ৰা ইনষ্টল হৈছে। ষ্টাৰ্টআপত আপোনাৰ আনৱান্টেড যিখিনি বস্তু আছে সেইখিনি আঁতৰাই পেলাব। বহুতবাৰ মাইক্ৰ'ছফ্ট কৰ্পৰেশ্যনৰ নামত আপোনাৰ স্পাইৱেৰে ইয়াতে অটোৰাণ দি লয়, যিটোৰ ফলত এই স্পাইৱেৰ বাৰে বাৰে লোড হয় আৰু আপোনাৰ ছিষ্টেমটো হেং কৰি পেলায়। সেইকাৰণে সকলো আনৱান্টেড যি বস্তু ইয়াৰ পৰা ছফ্টৱেৰ আপুনি আঁতৰাই পেলাব লাগে। গতিকে আমি ডিচেবল কৰি দিলোঁ, এটা ব্লু ষ্টেক অট' এনেবল আছিলে। ইণ্টাৰনেট এক্সপ্ল'ৰাৰৰ অন্যান্য ছেটিংছ আছে যিবোৰ আপুনি ইউজ কৰিব পাৰে। এতিয়া আমি আহোঁ বাকীকেইটা টুললৈ। ফ্ৰী বহুতকেইটা টুল আছে, এডি ডাব্লিউ ক্লিনাৰ আছে আপোনাৰ, মেলৱেৰ বাইটছ আছে। গতিকে সেই ফ্ৰী টুলছৰ ভিতৰত আন এটা ইম্পৰ্টেণ্ট টুল হৈছে আপোনাৰ ছুপাৰ এণ্টি স্পাইৱেৰ। ছুপাৰ এণ্টি স্পাইৱেৰটো আমি ডাউনলোড কৰি ল'ম, যিটো অলৰেডি আমি পি চিটো ইনষ্টল কৰা নাই। বহুত হেল্পফুল ছফ্টৱেৰ ফ্ৰী ভাৰ্চনটো ল'লে ভাল। আপুনি ফ্ৰী ভাৰ্চনটো দুটা আছে, পৰ্টেবল আৰু নৰ্মেল।
পৰ্টেবল টুল হ'লে আপুনি ইনষ্টল কৰিব নালাগে, পোনপটীয়াকৈ আপুনি ৰান কৰিব পাৰিব। দুটা ভাৰ্চন দিছে, ইয়াতে এটা টেকনিচিয়ানছ ভাৰ্চন দিছে, এইটো হয়তো কমপ্লেক্স হ'ব। পাৰ্চনেল ভাৰ্চনটো আপুনি লৈ লওক, লৈ লোৱাৰ পিছত এইখন এগ্ৰিমেণ্ট কিবা কিবি ছফ্টৱেৰ বাই ডিফল্ট আছে, আমি ক্লিক কৰি লৈ ইয়েছ বুলি। ডাউনলোড বাটনটো এইটো পেজতে থাকিব লাগে, এইখন এগ্ৰিমেণ্ট আমি ডাউনলোড কৰিছোঁ NTS ফাইবাৰ। নেক্সট আৰু আই এগ্ৰি, নেক্সট এই ডাউনলোড হৈ আছে। নেটৰ স্পীড যথেষ্ট শ্ল', আজি নামত ফাইবাৰ নেট, কিন্তু ইমানেই শ্ল'। আমি এটা ডিফল্ট অপশ্যনছ আছে, আমি ইয়াক ইনষ্টল মানে আমি কনফিগাৰ কৰিলোঁ। একচুৱেলি ইনষ্টল একো নহয়, পৰ্টেবল ভাৰ্চনটোত পোনপটীয়াকৈ ৰান হয়, কেৱল কেইটামান শ্বৰ্টকাট তেওঁলোকে ছেট কৰে। এণ্টিস্পাইৰ আমি ৰান কৰিছোঁ, ইয়াতে অপশ্যনছবোৰ সকলোৱে গম পায়। কমপ্লিট চিষ্টেম স্কেন দিব, ফ্ৰিকুৱেণ্টলি আপডেট কৰিব। আমাৰ মোৰ চিষ্টেমত মষ্ট প্ৰবেবলি এটা ভাইৰাছটো ওলাব লাগে, এইটো এটা ভাইৰাছ ওলাইছে যিটোৰ নাম হৈছে পপ PUP ডট ফাইল ডট ফ্ৰক ডট আপডেট। এইটো এটা মষ্ট প্ৰবেবলি ডেঞ্জাৰাছ ভাইৰাছ অৰ ছামথিং, আই ডোন্ট ন'। কিন্তু তাৰ উপৰি ট্ৰেকিং কুকিজ কিছুমান আছে, কুকিজবোৰ মানে ৱেবছাইটবোৰ আপোনাৰ ট্ৰেক কৰিবৰ কাৰণে ব্যৱহাৰ কৰে, যিটো ইমান ডেঞ্জাৰাছ নহয় হ'লে, তথাপিও কুকিজকেইটা ক্লিক মানে ক্লিন কৰি ৰাখিলে আপোনাৰ এডভাৰটাইজমেণ্ট যিবোৰ আছে অৰ্ডাৰকাৰী সেইবোৰবোৰ বাচি থাকিব পাৰি। তাৰ উপৰি ৱেবছাইটবোৰে আপোনাৰ এটা প্ৰফাইল বনাই থাকে, আপোনাৰ কোন ৱেবছাইটত গ'ল আৰু আপোনাক ৰিকগনাইজ কৰিবৰ কাৰণে আপোনাৰ কুকিজটো ইউজ কৰে। প্ৰায়বোৰ কুকিজ দৰকাৰ নপৰে, কাৰণে কেতিয়াবা পাছৱৰ্ড এটা দি লগ ইন কৰি থোৱাৰ পিছত ৰিকগনাইজ কৰিবলৈ কুকিজ ইউজ কৰে। এতিয়া আমি চাওঁ যে উইণ্ডোজ আৰু এটা ছেটিং, যিটো হৈছে উইণ্ডোজৰ ফায়াৰৱাল। ফায়াৰৱালটো আপোনাৰ কেনেধৰণে থাকিব লাগে, যিটোৰ ফলত আপোনাৰ যিটো কম্পিউটাৰটো ছেফ যোন আছে। ফায়াৰৱালৰ দুটা পইণ্ট গ্ৰীণ হৈ থাকিব লাগে, লোকেল আৰু পাব্লিক। ভেৰি চিম্পল, ডিফল্ট এইটো গ্ৰীণ হৈ থাকে। স্পাইৰ কিছুমান সোমালে তেওঁলোকে ফায়াৰৱালটো এনেকৈ ডিচেবল কৰি ৰাখে, ফলত ৰেড কালাৰ দেখা যাব। আজিতো এতিয়া মোৰ তাত PC-ত গ্ৰীণ কালাৰ আছে। তাৰোপৰি আপুনি যদি ফায়াৰৱালৰ মাজেদি কিবা প্ৰগ্ৰেম আপুনি পাছ কৰাই থাকিব পাৰে, ইয়াত ক্লিক কৰিব পাৰে। ইয়াত এটা আমি এক্সাম্পল প্ৰগ্ৰেম, ফৰ এক্সাম্পল বিটটৰেণ্টটো দেখাইছোঁ। বিটটৰেণ্টটো ফায়াৰৱালৰ মাজেদি পাছ হৈছে, যিটো ছেফ ছফ্টৱেৰ হয়, হ'লে আপোনাৰ ব্লু ষ্টেকো পাৰ হ'ব ধৰিছে। সেইটো আপুনি মডিফাই কৰিব পাৰে আপোনাৰ বিচাৰমতে। এতিয়া আমি আহোঁ আৰু এটা টুল, মোৰ ধৰি মেলৱেৰ বাইটছ বুলি এটা টুল আছে, যিটো বহুত পপুলাৰ আৰু ফ্ৰী টুল হয়, যিটো আমি ডাউনলোড কৰি ল'ব লাগে। তাৰ আগতে ব্ৰাউজাৰত এটা এড অন লগাই ল'ব, যিটো ক্ৰমত এড ব্লক প্ৰো, এইটো লগালে আপুনি মানে ধৰক 30-40% আপোনাৰ যিটো স্পাইৱেৰ আহে সেইটোৰ প্ৰটেকশ্যন পাই যাব। বহুত চিম্পল হয়, ফ্ৰী হয়, আৰু
তারপরে অন্যান্য যে সাইডবোর্ড কিছু এড ওলাই কেউ পপ আপ খুলি যায় বা বেলেগ এটা ট্যাবত খুলি যায় সেইটার প্রায় প্রটেকশন দিয়ে পেলে ব্লক করে রাখব কেটা ব্লক করেছে সেই ডিটেলস পাম। আমি মেলওয়্যার বাইসটা ডাউনলোড করো বা মেলওয়্যার বাইস ওয়েবসাইটে যাও। মেলওয়্যার বাইস এটা রিলায়েবল ফ্রি টুল হয়, এই গোটেকটা টুলেই রিলায়েবল ফ্রি হয়, কোনো ধরনের টেনশন নাই আর ভাল মানে খবর যে এই গোটেকটার সাইজ বহুত সর। আপনি অ্যান্টিভাইরাসের লগতে এটা বেলেগক ডাউনলোড করে আপনার পিছিয়ে থাকব পড়ে যদি মন যায় স্ক্যান করব পড়ে। এটা মেলওয়্যার বাইসের ওয়েবসাইট হয়, এটা ফ্রি ডাউনলোড করো আর এটা পেইড ভার্সন এটা আছে, পেইডটা নললে হয়ে যায়। আমার অ্যান্টিস্পায়ারে স্ক্যান করি একটা ভাইরাস উলিয়ালে, এটা সুপার অ্যান্টিস্পায়ার পর আমি স্ক্যান ফিনিশ হলে এই ভাইরাসটা আর ট্র্যাকিং কুকিজকেটা ক্লিন করে দিব। আজিল বেশি নাই, সিম্পল কিছু ডেসক্রিপশন দিল সাধারণ মানুষের কারণে, যখন সদায় ক্লিন ইত্যাদি করে থাকে জানে আর যখন মানে ধর মানুষে একটা টিউটোরিয়াল পয়া নাই যে ল্যাপটপটা হ্যাং হয়ে আছে বা কি সেইটার কারণে এই টিউটোরিয়ালটা হয়তো হেল্পফুল পাব। ধন্যবাদ আর লাইক আর সাবস্ক্রাইবটা দিব।